এশ বছৰৰ পিছত এই ৰাজযোগ আৰম্ভ হৈছে। শনিদেৱৰ বিশেষ কৃপাদৃষ্টি এই ৰাশিকেইটাৰ ওপৰত থাকিব। এওঁলোকৰ জীৱনত প্ৰায় সকলোবোৰ কামেই সম্ভৱ হৈ উঠিব। যি কামতে হাত দিব সকলো কামতে সফল হ'ব। এই ৰাশিকেইটাৰ ভাগ্য 2024 চনৰ পৰা 2030 চনলৈ আচৰিত ধৰণে পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা যাব। শনিদেৱৰ অপাৰ কৃপাদৃষ্টি এই ৰাশিকেইটাৰ ওপৰত থাকিব। এওঁলোকৰ আৰ্থিক স্থিতি মজবুত হ'ব, ব্যৱসায়ত আগতকৈ অধিক উন্নতি কৰিব পাৰিব, উপাৰ্জন বৃদ্ধি হ'ব। এওঁলোকে এই সময়ত বিনিয়োগ কৰিলে অধিক পৰিমাণে উপাৰ্জন কৰিব পাৰিব। য'তেই বিনিয়োগ কৰিব তাৰ পৰা অধিক পৰিমাণে উপাৰ্জন কৰিব পাৰিব। বিভিন্ন ধৰণৰ উৎসৰ পৰা ধন লাভ হ'ব। 2024 চনৰ পৰা 2030 চনৰ ভিতৰত এই ৰাশিৰ ব্যক্তিসকলক ধনী হোৱাত কোনেও বাধা দিব নোৱাৰে। এওঁলোকে সঠিক ঠাইত সঠিক বিনিয়োগ কৰিলে নিশ্চিত ৰূপত লাভ অৰ্জন কৰিব পাৰিব। আহকচোন এতিয়া সেই ৰাশিকেইটাৰ বিষয়ে জানি লওঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰেজ শৰ্মা। ভিডিঅ'টো এজন ব্যক্তিলৈ হ'লেও শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় শনিদেৱ। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম ধনী ৰাশিটো হ'ল মকৰ ৰাশি। মকৰ ৰাশিৰ ব্যক্তিসকলৰ ধনস্থানত শনিদেৱৰ প্ৰকোপ থাকিব। ইয়াৰ ফলত আপোনাৰ জীৱনত ধন টকা পইচাৰ অধিক পৰিমাণে আগমন হ'ব। আপোনাৰ পৰিশ্ৰমৰ ফল আপুনি নিশ্চিত ৰূপত লাভ কৰিবলৈ সক্ষম হ'ব। আকস্মিক ধন প্ৰাপ্তিৰো সুযোগ আপোনাৰ এই সময়খিনিৰ ভিতৰত আহিব পাৰে, কাৰণ শনিদেৱৰ কৃপাদৃষ্টি আপোনাৰ ওপৰত বিশেষভাৱে থাকিব। অবিবাহিতসকলৰ বিবাহৰ যোগ দেখা যায়। পৰিয়ালৰ ব্যক্তিসকলৰ সৈতে মধুৰ সময় অতিবাহিত কৰিব পাৰিব। ঘৰত যিকোনো শুভকাৰ্য সম্পন্ন হোৱাৰ সম্ভাৱনা দেখা যায়। দাম্পত্য জীৱন তথা প্ৰেমত আনন্দ পাব। বিদ্যাৰ্থীসকলৰ বাবেও এই সময়খিনি অত্যন্ত শুভ হ'ব। পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বাঢ়িব। এতিয়া আহক দ্বিতীয় ধনী ৰাশিটোলৈ আগবাঢ়ি যাওঁ। দ্বিতীয় ধনী ৰাশিটো হ'ল কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ ওপৰত শনিদেৱৰ প্ৰকোপ থাকিব। শনিদেৱৰ বিশেষ কৃপাদৃষ্টিত আপুনি ধন টকা পইচা উপাৰ্জন কৰাৰ বাবে নতুন সুযোগ পাব। 2024 চনৰ পৰা 2030 চনলৈ কৰা পৰিশ্ৰমৰ ফল আপুনি নিশ্চিত ৰূপত লাভ কৰিব। নতুন ব্যৱসায় আৰম্ভ কৰিব পাৰিব। ব্যৱসায়ত ভালদৰে মনোযোগ কৰিলে ভাল উপাৰ্জন কৰিবলৈ সক্ষম হ'ব। তৃতীয় ধনী ৰাশিটো হ'ল বৃশ্চিক ৰাশি। 2024 চনৰ পৰা 2030 চনলৈ শনিদেৱৰ কৃপাদৃষ্টি বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে লাভ কৰি থাকিব। যদি বহুত দিনৰ পৰা ঘৰ বনাম বুলি ভাবি আছিলে, সেই সপোন আপোনাৰ এই সময়খিনিৰ ভিতৰত পূৰণ হ'ব। মাটি বাৰীৰ ক্ষেত্ৰতো শুভফল প্ৰাপ্তি কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ বাবেও এই সময়খিনি অত্যন্ত শুভ হ'ব। এই সময়খিনিত টকা পইচা উপাৰ্জন কৰাৰ বাবে ভাল সুযোগ আহিব। এই সময়খিনি আপোনাৰ জীৱনৰ শ্ৰেষ্ঠ সময় হ'ব। চাৰি নম্বৰ ধনী ৰাশিটো হ'ল তুলা ৰাশি। শনিদেৱৰ সম্পূৰ্ণ কৃপাদৃষ্টি তুলা ৰাশিৰ ব্যক্তিসকলৰ ওপৰত থাকিব। উচ্চ শিক্ষাৰ ক্ষেত্ৰত নতুন সুযোগ পাব। প্ৰতিযোগিতামূলক পৰীক্ষাবোৰত এটা ভাল ফলাফল দেখুৱাব পাৰিব। নতুন ব্যৱসায় আপুনি আৰম্ভ কৰিম বুলি যদি ভাবি আছে, তেনেহ'লে এইটো আপোনাৰ বাবে বহুত শুভ সময় হ'ব। পাঁচ নম্বৰ ধনী ৰাশিটো হ'ল মেষ ৰাশি। শনিদেৱৰ বিশেষ কৃপাদৃষ্টি মেষ ৰাশিৰ ব্যক্তিসকলে লাভ কৰিব। সমাজত মান সন্মান বৃদ্ধি হ'ব। চাকৰিৰ ক্ষেত্ৰত ভাল সুযোগ আহিব। ব্যৱসায় সম্প্ৰসাৰণৰ সুযোগ পাব। নতুন ব্যৱসায় আৰম্ভ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ বাবেও শুভ সময় হ'ব। দাম্পত্য জীৱন সুখৰ হ'ব। অধিক পৰিশ্ৰমে আপোনাৰ অধিক উন্নতি কৰিব। সুযোগবোৰ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব, কাৰণ এই সময়খিনিৰ ভিতৰত আপোনাৰ জীৱনত বহুতো সুযোগ আহিব। ছয় নম্বৰ তথা অন্তিম ধনী ৰাশিটো হ'ল বৃষ ৰাশি। 2024 চনৰ পৰা 2030 চনলৈ আপোনাৰ ওপৰত শনিদেৱৰ বিশেষ কৃপাদৃষ্টি থাকিব। ব্যৱসায়ৰ ক্ষেত্ৰত অধিক উপাৰ্জনৰ সুযোগ পাব। টকা পইচাৰ ক্ষেত্ৰত হৈ থকা সমস্যাবোৰ লাহে লাহে কমি যাব, কাৰণ শনিদেৱৰ বিশেষ কৃপা আপোনাৰ ওপৰত থাকিব। দাম্পত্য জীৱন মধুৰ হ'ব। বিদ্যাৰ্থীসকলৰ বাবে নতুন সুযোগ আহিব। প্ৰতিযোগিতামূলক পৰীক্ষাবোৰত ভাল ফল দেখুৱাব পাৰিব। পাৰিবাৰিক জীৱন সুখৰ হ'ব। 2024 চনৰ পৰা 2030 চনলৈ এই ছটা ৰাশি হ'ল সকলোতকৈ ধনী ৰাশি। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।